নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সপোন কিটচেনলৈ স্বাগতম। আশা কৰোঁ আপোনালোক সকলোৰে ভালেই। আজি পুনৰবাৰ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি মই বনাবলৈ লৈছিলোঁ আমৰ আচাৰৰ এটা ৰেচিপি। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে। আচাৰ বনাবৰ বাবে মই 1 কেজি আম বজাৰৰ পৰা কিনি আনিছিলোঁ। ভালদৰে ধুই চাফা কৰি বাকলিৰে সৈতে মিহি মিহিকৈ কাটি ল'লোঁ, ভিতৰৰ গুটিটো পেলাই দিলোঁ আৰু তাৰ পাছত এয়া এটা টেমাত মই ভৰাই ল'লোঁ। টেমাত আমখিনি কুটি লোৱা আমখিনি ভৰোৱাৰ পাছত তাতে এতিয়া মই অলপ নিমখ দিছোঁ। নিমখ মই এতিয়াই দিছোঁ, পাছত নিদিওঁ। এনেদৰে নিমখ পানীত আমখিনি তিয়াই থ'লে দুদিন বা এদিন তিয়াই থোৱাৰ পাছত আমখিনি টুকি অলপ শুকুৱাই লৈ আচাৰ বনালে আচাৰখিনি বহুত দিন ধৰি ভালে থাকে আৰু বেছিকৈ ৰ'দত নুশুকুৱাকৈও এই আচাৰবিধ বনাব পৰা যায়। কাটি লোৱা আমখিনিত ভালদৰে নিমখ পানীখিনি লাগিবৰ বাবে মাজে মাজে আমি বটলটো জোকাৰি থাকিব লাগিব। দুদিনৰ পাছত দেখা গ'ল আমখিনি প্ৰথমে যিমানখিনি হৈছিলে তাতকৈ বহুতখিনি কমি গ'ল। খুব ভালদৰে নিমখ পানীখিনিত আমখিনি লাগি গ'ল আৰু তাৰ পাছত এতিয়া আমখিনিৰ পৰা পানীখিনি টুকিবৰ বাবে এটা ফুটা খৰাহী ল'লোঁ। এই খৰাহীটোতে আমখিনি টুকি ল'লোঁ, পানীখিনি পেলাই দিলোঁ। আমখিনিৰ পৰা পানীখিনি টুকি লোৱাৰ পাছত আমখিনি এখন ডলাত এখন পেপাৰ পাৰি খুব ভালদৰে দুদিন ৰ'দত শুকুৱাই ল'লোঁ। এইখিনিতে আপোনালোকক এটা কথা কওঁ যে যিসকল নতুন ভিউৱাৰ্ছে মোৰ এই চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়া আপোনালোকে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব আৰু মই দিয়া নতুন নতুন ভিডিঅ'সমূহ চাই থাকিবলৈ পাব। আৰু যিসকল ভিউৱাৰ্ছে মোৰ এই চেনেলটো সদায় চাই আহিছে তেখেতসকলকো মই অশেষ ধন্যবাদ জনালোঁ। আমৰ আচাৰত দিবৰ বাবে এয়া এইকেইটা জলকীয়া বাৰীতে লাগিছিলে। মই ছিঙি আনি খুব ভালদৰে ধুই ৰ'দত শুকুৱাই ল'লোঁ। এয়া আমখিনি ভালদৰে শুকালে মই বাউল এটালৈ লৈ ল'লোঁ আৰু লগতে এয়া শুকান মছলা লৈছোঁ। শুকান মছলাখিনি মই কেৰাহীত ভাজি লৈ আধা খুনা কৰি ল'ম আৰু লগতে এয়া জলকীয়াকেইটাও মই ভালদৰে ঠাৰি গুচাই লৈছোঁ। এতিয়া এখন কেৰাহী গেছৰ ওপৰত উঠাই দিছোঁ। এই কেৰাহীখনতে গোটা মছলাখিনি অলপ আধা ভজা কৰি ল'ম। এই মছলাৰ ভিতৰত আছে এয়া চপ গুটি, এয়া এচামুচ জিৰা গুটি, আধা চামুচ কাল জিৰা, এচামুচ বগা সৰিয়হ, এচামুচ আজৱাইন আৰু এচামুচ মেথি গুটি। গেছটো ল' ফ্লেমত ৰাখি এইখিনি মই অলপ আধা ভজা কৰি ল'ম। এয়া মছলাখিনি ভজা হৈ গ'ল আৰু এতিয়া এটা বাতিলৈ কাঢ়ি ল'লোঁ আৰু বাতিটোৰ পৰা এটা খুন্দনাত মই মছলাখিনি আধা খুন্দা কৰি ল'ম। মই মছলাখিনি এটা খুন্দনাত খুন্দি লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে মিক্সিটো খুন্দি ল'ব পাৰে। এয়া মছলাখিনি এনেদৰে খুন্দি ল'লোঁ আৰু এতিয়া বাতি এটালৈ বাকি লৈছোঁ। আৰু এতিয়া সেই একেখন কেৰাহীতে অলপ মিঠাতেল গৰম হ'বলৈ দিছোঁ। মিঠাতেল আপোনালোকে আচাৰ যিমান বনাব তাৰ জোখ অনুসাৰে ল'ব। এতিয়া মই প্ৰথমে শুকুৱাই লোৱা আমখিনিত মছলাখিনি দি ল'ম। প্ৰথমে দিছোঁ এয়া শুকুৱাই থোৱা জলকীয়াখিনি আৰু তাৰ পাছত দিছোঁ এয়া খুন্দি লোৱা গুড়ি মছলাখিনি। এতিয়া দিছোঁ জোখমতে হালধি গুড়ি। আচাৰখিনিৰ ৰংটো ভাল হ'বৰ বাবে মই তাতে অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিছোঁ আৰু মছলাখিনিৰ লগত আমখিনি খুব ভালদৰে এবাৰ লৰাই লৈছোঁ। এয়া কেৰাহীত মিঠাতেলখিনি খুব ভালদৰে পকিবলৈ ধৰিছে। এটা বাতিত এবাতি ভিনেগাৰ লৈছোঁ। ভিনেগাৰ দিলে আচাৰখিনি বহুত দিন ধৰি ভালে থাকে, লগতে আচাৰখিনি অলপ কোমলো হয় খাবলৈ। কেৰাহীখনত মিঠাতেলখিনি খুব ভালদৰে পকি এয়া ধোঁৱা ওলাই গৈছে আৰু এতিয়া মছলা মিলাই থোৱা আমখিনিত গৰমে গৰমে মিঠাতেলখিনি ঢালি দিছোঁ। এতিয়া এখন হেতাৰ সহায়ত
আমখিনি খুব ভালদৰে লৰাই লৰাই তেল আৰু মছলাখিনিৰ লগত খুব ভালদৰে মিলাই দিছোঁ। আমত মই নিমখ আগতেই দিছিলোঁ, সেইবাবে মই পাছত আমত নিমখ নাই দিয়া। পাছত যদি আকৌ নিমখ দিওঁ হয়তো বেছি হৈ যাব পাৰে। আৰু এতিয়া এয়া ভিনেগাৰখিনিও আমত ঢালি দিলোঁ। ভিনেগাৰখিনি দিয়াৰ পাছত পুনৰ হেতাখনেৰে আচাৰখিনি খুব ভালদৰে লৰাই দিলোঁ আৰু এই বাউলটোতে আচাৰখিনি ঠাণ্ডা হ'বলৈ দিলোঁ। আৰু এইকেইদিন খুব সুন্দৰকৈ ৰ'দ দিছে, সেইবাবে এই বাউলটোতে আচাৰখিনি মই আৰু এদিন ৰ'দত দিলোঁ। এদিন বাউলতে ৰ'দত দিয়াৰ পাছত এতিয়া চাওক আচাৰৰ কালাৰটো আগতকৈও সুন্দৰ হৈছে। আৰু এতিয়া এটা চিচাৰ বৈয়াম লৈছোঁ। এই বৈয়ামটো খুব ভালদৰে ধুই চাফা কৰি কাপোৰেৰে মচি বৈয়ামটো শুকুৱাই লৈছোঁ আৰু এতিয়া এই বৈয়ামটোত আচাৰখিনি ভৰাই দিছোঁ। আচাৰখিনি এটা বৈয়ামত নুজুৰিলে সেয়েহে মই দুটা বৈয়ামলৈ ভৰাই ল'লোঁ। আৰু এয়া চাওক আমাৰ আমৰ আচাৰ তৈয়াৰ হৈ গ'ল। এই আচাৰখিনি এতিয়া মই মাজে মাজে ৰ'দত দি থাকিম আৰু বহুদিন ধৰি এই আচাৰখিনি ভাল হৈ থাকিব। পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টো ইমানতে সামৰিবলৈ বিচাৰিছোঁ। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ।